মাননীয় অধ্যক্ষ মহোদয়, ভাৰতৰ নিৰ্বাচনী আয়োগে 27 ডিচেম্বৰ 2022 চন তাৰিখে আমাৰ অসমৰ মুখ্য নিৰ্বাচনী আয়ুক্তক অৱগত কৰে যে অসমত বন্ধ হৈ থকা ডিলিমিটেশ্যনৰ প্ৰচেছ তেওঁলোকে 1 জানুৱাৰীৰ পৰা আৰম্ভ কৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত 1 জানুৱাৰীৰ পৰা অসমত নতুনকৈ জিলা মহকুমা বা আন কোনো প্ৰশাসনিক গোট নিৰ্মাণ কৰিব নোৱাৰিব বুলি আমাৰ চিফ ইলেক্টৰেল অফিচাৰে অসম চৰকাৰক লিখিতভাৱে জনাইছে। পৰৱৰ্তী পৰ্যায়ত চিফ ইলেক্টৰেল অফিচাৰ অসমে অসমৰ বিভিন্ন জিলাৰ উপায়ুক্তৰ পৰা জিলাসমূহৰ জনগাঁথনি আৰু মুখ্য সচিবৰ পৰা অসমৰ প্ৰশাসনিক গাঁথনি আদিৰ বিষয়ে বিভিন্ন তথ্য আহৰণ কৰিছে। অসম চৰকাৰলৈ অহা খবৰ অনুসৰি ভাৰতৰ নিৰ্বাচনী আয়োগ এই মাহত অসমৰ ৰাজনৈতিক দলসমূহৰ লগত আৰু আন এই গোটেই পৰিক্ৰমাটোৰ সৈতে জড়িত ব্যক্তিসকলৰ লগত আলোচনা কৰিবলৈ গুৱাহাটীত আহি উপস্থিত হ'ব। ইয়াৰ এই গোটেইখিনি ঘটনা প্ৰবাহৰ পৰা এই কথাকে আমি এক নিশ্চিতভাৱে বুজি পাওঁ যে অসমত ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়া 1 জানুৱাৰীৰ পৰা আৰম্ভ হৈছে। কেতিয়া শেষ হ'ব সেই বিষয়ে ৰাজ্য চৰকাৰে এইকাৰণেই ক'ব নোৱাৰে যে ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়াটোৰ লগত ৰাজ্য চৰকাৰ প্ৰত্যক্ষ বা পৰোক্ষভাৱে জড়িত নহয়। ভাৰতৰ নিৰ্বাচনী আয়োগ এটা সাংবিধানিক সংস্থা আৰু সাংবিধানিক সংস্থাই কৰা কাম কাজৰ লগত ৰাজ্য চৰকাৰ সাধাৰণতে জড়িত হৈ নাথাকে। ৰাজ্য চৰকাৰৰ কাম এটাই হ'ব যে আমাক যি ধৰণে পৰিসংখ্যা বিচাৰে, ডেটা বিচাৰে, সেইখিনি আমি তেওঁলোকক এজ ইট ইজ চেঞ্চাছত যি ধৰণে ৰিফ্লেক্ট কৰা হৈছে আমি তেওঁলোকক জনাই দিব লাগিব। দ্বিতীয়তে, অসমত ডিলিমিটেশ্যনৰ এখন তথাকথিত খচৰা বাতৰি কাকতসমূহত প্ৰচাৰ হৈ থাকে। মই বিধানসভাৰ মজিয়াৰ প্ৰায় আনুষ্ঠানিকভাৱে সেই খচৰাখন কোনো বিধানসন্মত নহয় বা সেই খচৰাখনৰ লগত নিৰ্বাচনী আয়োগৰ কোনো অথৰিটি সেই খচৰাখনৰ লগত জড়িত নহয় বুলি মই আনুষ্ঠানিকভাৱে ক'ব খোজোঁ। সংবাদ মাধ্যমৰ এটা মুখৰোচক বাতৰিক বাদ দি এই বাতৰি কাকতত ওলাই থকা যি প্ৰস্তাৱিত বিধানসভা বা লোকসভা সমষ্টি সেইটো চৰকাৰী স্বীকৃতি নহয় বা নিৰ্বাচনী আয়োগৰ ড্ৰাফ্ট নহয় বুলি মই নিশ্চিতভাৱে ক'ব পাৰোঁ। নিৰ্বাচনী আয়োগে জিৰ'ৰ পৰা নতুনকৈ এই গোটেই নিৰ্বাচনী সমষ্টি পুনৰ গঠনৰ ব্যৱস্থাটো আৰম্ভ কৰিব আৰু তাৰ পৰিপ্ৰেক্ষিততে নিৰ্বাচনী আয়োগ প্ৰথমবাৰৰ বাবে অসমলৈ আহিব। সেইবাবে সন্দেহৰ মাজত থাকি যে এইটো সমষ্টি এনেকৈ বদলিব, এইটো সমষ্টি তেনেকৈ হ'ব, এই ধৰণৰ চিন্তা চৰ্চাৰে সমষ্টিৰ মানুহক ন্যায়সংগত অধিকাৰৰ পৰা বঞ্চিত কৰা উচিত নহয়। আজি জালুকবাৰী সমষ্টিয়ে 3 ভাগত বিভক্ত কৰা হৈছে 2006 সেই খচৰাখন। বাতৰি কাকতত দেখিলে মানুহৰ মনত সন্দেহো হয়, কিন্তু মই জানো যে তেনেকুৱা কোনো খচৰা বৰ্তমানৰ নিৰ্বাচনী আয়োগে মানি লোৱা নাই আৰু পুৰণা খচৰা এখন বা বাতৰি কাকতৰ মুখৰোচক যিটো এটা তথ্য তাৰ ওপৰত ভিত্তি কৰি যদি আমি ধৰি লওঁ যে মোৰ সমষ্টিটো 3টা হ'ব, মই ইয়াত কাম নকৰোঁ, মই তাত কাম নকৰোঁ, মই ভাবোঁ এইটো নৈতিক আৰু আইন 2টা মতে ই এটা অশুদ্ধ হ'ব আৰু সেইবাবে আমাৰ বিধায়কসকলে যি সমষ্টিৰ পৰা ৰাইজে মৰমেৰে আমাক নিৰ্বাচন কৰি পঠাইছে সেই সমষ্টিৰ ৰাইজৰ প্ৰতি আনুগত্য প্ৰকাশ কৰি 2026 চনলৈ আমি নিৰন্তৰভাৱে কাম কৰিব লাগে।
ডিলিমিটেশনৰ চূড়ান্ত ফলাফল কেতিয়া ওলাব কেনেকে ওলাব তাৰ বিষয়ে ৰাজ্য চৰকাৰৰ লগত কোনো তথ্য নাই ইট ইজ এনটায়ারলি অন দা ইলেকশ্যন কমিশন অফ ইণ্ডিয়া